নমস্কাৰ মই সুভাষ নাথ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। শিল্পীৰ মনৰ বতৰাত আজি আমি এনেকুৱা এগৰাকী শিল্পীক আপোনালোকৰ মাজত চিনাকি কৰাই দিওঁ। গতিকে তেওঁৰ কণ্ঠটো শুনিলেই গম পাব তেখেত একদম এতিয়া অসমৰ মানে প্ৰায় জনসাধাৰণৰ মুখে মুখে। গতিকে তেওঁলোকো আমাৰ যাত্ৰা কিন্তু সুদূৰ মৰিগাঁওলৈকে পাহাৰৰে ধুনীয়া ছোৱালী জনী ঐ, পাহাৰৰে ধুনীয়া ছোৱালী জনী, গদা পানী মই যদি তাই উদালি, এই পাহাৰৰে একা বেকা বাটেৰে গাড়ী চলাই অহা যোৱা কৰোঁতে, আহক আহক এয়া পাম আৰু এই জাগিৰত পাই গ'লোঁ। আমি এতিয়া মৰিগাঁও টাউনৰ পৰা আমি এইটো কি কোনটো ছাইডত আহিছোঁ, আমি ছাইডত আহিছোঁ কি মেলা হয় ইয়াতে জেঠ মাহৰ লাষ্টত। আচ্ছা হয় হয় অসমৰ গৌৰৱ আমাৰ সকলোৰে গৌৰৱ সন্মানীয়া সুনীতা পাত্ৰ বাইদেউ, বাইদেউ নমস্কাৰ জনাইছোঁ। এয়া মোৰ লগত আছে আমাৰ সতীৰ্থ নমস্কাৰ বিন্তু বিক্ৰম। মই পৰিৱেশটো দেখুৱাই দিম, এওঁৰ কথা ক'বলৈ সময় নাই। গুৱাহাটীৰ পৰা বহুত মানুহ আহিছে আৰু আমাৰ আজি সৌভাগ্য, আমি যোৱাকালি ফোন কৰোঁতে গম পাইছোঁ আজি এখেতে যিখন চিনেমাত তেওঁ কণ্ঠদান কৰিবলৈ সুবিধা পাইছিলে গতিকে এই চিনেমাখনৰ গোটেইখিনি কলা কৌশলী আজি ইয়াত আহিছে, সেইবিলাক কামতো ব্যস্ত হৈ আছে। গতিকে বাইদেউ আপোনাক আমি প্ৰথমতে আপুনি যিটো গীতেৰে আমি সদায় শুনি থকা গীতটো আমাৰ মানে আপোনাক এনেকৈ পাই পেলাই আমি নিজে আমাৰ অনুভৱ মানে হেৰিয়ে হোৱা নাই, বিশ্বাসেই হোৱা নাই। গতিকে সেই গীতটো অকণমান আপুনি গুণগুণাই দিব লাগে। বাইদেউ যিটো গীতেৰে আমাৰ অসমৰ ৰাইজৰ শ্ৰোতা দৰ্শকৰ মাজত চিনাকি হৈছিল, ধন্যবাদ বাইদেউ। বাইদেউৰ কণ্ঠত সৰস্বতীয়ে বাস কৰিছে। বাইদেউ এইখিনিতে এটা কথা আপোনাক সুধিব বিচাৰিছোঁ, আপোনাৰ যেতিয়া ফেচবুকত সেই বিশেষ গীতটো ভাইৰেল হৈছিলে, সেই বিশেষ গীতটো আপোনাক ভাইৰেল কৰি দিছিল আপোনাৰ সম্পৰ্কীয় নে কোনোবা আলহী এজনে, নাম কি আছিল, বিকাশ পাত্ৰ। গতিকে আমাৰ এই তৰফৰ পৰা আমাৰ মোৰ বন্ধুবৰ সুভাষ নাথ আৰু মই বিন্তু বিক্ৰমৰ তৰফৰ পৰা বাইদেউ এনেকুৱা এটা প্ৰতিভাক বিকাশ পাত্ৰ বোলছবি পৰিচালকে যি বাইদেউৰ এই কণ্ঠ শুনিয়ে তেখেতৰ নিৰ্দেশনাত নিৰ্মাণ হ'ব লগা অসমীয়া বোলছবিখনক বাইদেউক নেপথ্য কণ্ঠশিল্পী হিচাপে স্বীকৃতি দিছে, বাইদেউৰ কণ্ঠত গীত বাণীবন্ধন কৰিবলৈ বাইদেউক প্ৰতিশ্ৰুতি দিছে। তেখেতলৈও আমাৰ এই দুয়োটা চেনেলৰ তৰফৰ পৰা, বন্ধুবৰ সুভাষ নাথ আৰু বিন্তু বিক্ৰমৰ তৰফৰ পৰা আমি জনাইছোঁ অন্তকৰণেৰে ধন্যবাদ। এতিয়া আমি আমি অলপ ক্ষণিক পাছতে সেই যিখন চিনেমা দামিনী নহয় জানো, আমি নিঃসন্দেহে অসমত
এটা আলোড়ন সৃষ্টি করে এখন বুলছবি আমার মাজলে আহিব। তার তত্ত্বাবধানত গোটেই কামখিনি হব, তেও আহিছে, গতিকে তেওঁ লগত আমি চিনাকি হম। আর বাইদেউক বেশি আমনি নকরো, শেষত আপনি আর একটা গীত গায় আমার পর আপনা আমি আপনার বিদায় দিব লাগবে, যথেষ্ট সংখ্যক মানুষ আছে, আপনার ভাল লগা এটা গীত গাওক অকনমান। ধন্যবাদ বাইদেউ, বহুত বহুত ধন্যবাদ। পাতিছিলোঁ যে বাইদেউ নতুন এখন চিনেমাত গীত গাবৰ বাবে সুবিধা পাইছে, সেই আমাৰ সন্মানীয় দাদাজান এখেত, এখেত নূৰ ইছলাম। এখেতৰ মানে ডাইৰেকশ্যনত, এখেতৰ কাহিনী চিত্ৰনাট্য সংলাপত এখন নতুন অসমীয়া ছবি নিৰ্মাণ হ'বলৈ গৈ আছে। চিনেমাখনৰ নাম দামিনী, নহয় জানো দাদা? দামিনী। গতিকে দাদাজনৰ মহানুভৱতা দেখি আমাৰ খুব ভাল লাগিছে। আমি মোৰ ইউটিউব চেনেল প্ৰতিধ্বনি দায়িকো আৰু বন্ধুবৰ সুভাষ নাথৰ ইউটিউব চেনেল সুভাষ নাথ এণ্টাৰটেইনমেণ্টৰ তৰফৰ পৰা আমি এই দাদাজনলৈ যাচিছোঁ। আমাৰ তৰফৰ পৰা আন্তৰিক ধন্যবাদ আৰু কৃতজ্ঞতা। এতিয়া আমি সকলোৱে গম পাইছোঁ যে মাতটো খুব মধুৰ আৰু এটা মানে এইটো ভগৱানৰ এটা দান বুলি ক'ব পাৰি। হয় হয়। কিন্তু আজি আপুনি যেনেকৈ ক'লে যে এটা প্ৰতিযোগিতাৰ দিন হয় আৰু যে প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিবলৈ হ'লে ডেফিনেটলি স্কেল জানিব লাগিব, মিউজিকৰ জ্ঞান জানিব লাগিব। হয় হয়। আৰু প্ৰথম অৱস্থাত তেখেতে যেনেকৈ ওলাই আহিল, এই সময়ত প্ৰথম মই এটা উৎসাহ হিচাপত মোৰ প্ৰথম চিনেমাখনত এজন প্ৰতিষ্ঠিত শিল্পীক আঁতৰাই মই তেখেতক মানে গানটো গোৱাৰ কাৰণে মই সুবিধাটো দিলোঁ। আৰু আগন্তুক মই আজি ঘোষণা কৰিছোঁ তেখেতক আমাৰ শ্ৰুতি ফিল্ম প্ৰডাকশ্যনৰ পৰা এখন হাৰমনিয়াম আমি প্ৰদান কৰি বঢ়িয়া। আৰু তেখেতক এটাই কৈছোঁ যে আপুনি যিমান ওপৰত যোনে উঠাই উঠাওক তাত মোৰ আপত্তি নাই, কিন্তু বাগৰি যেতিয়া যোৱা সময় হ'ব তেতিয়া মই আঁকোৱালি ধৰিম আপোনাক। আৰু আপোনাৰ এই জনপ্ৰিয়তা আজি যেনেকৈ পাইছে, আগন্তুক অসমবাসীক যাতে আৰু বহুত ভাল ভাল গান দি অসম। এতিয়া অকণমান আপুনি ছবিখনৰ বিষয়ে মানে থুলমূলকৈ অকণমান ৰাইজে জানিব বিচাৰিছে। মই এজন সমাজকৰ্মী হওঁ, হয়, আৰু সমাজত মেছেজ দিয়াটো হৈছে মোৰ প্ৰথম কৰ্তব্য। হয়। আজিৰ দিনত প্ৰেক্টিকেলি যি হৈ আছে, আমি যেতিয়া কিবা এটা নিউজ এটা চাওঁ, 9 বছৰ ছোৱালী ধৰ্ষণ কৰি মাৰিলে, 10 বছৰ ছোৱালী ধৰ্ষণ কৰি মাৰিলে, এই যে ধাৰাবাহিকতাটো হৈ আছে, এই ধাৰাবাহিকতাটোৰ ওপৰত কিবা ৰোধ কৰিব পাৰোঁ নেকি? কিন্তু প্ৰতিবাদ কৰি নহয়, বেলেগ এটা পন্থা কথাছবিৰ দ্বাৰা, যাতে এজনী ছোৱালীক মাক বাপেকে কেনেকুৱা ধৰণৰ ষ্ট্ৰং কৰিব লাগে বা এজনী ছোৱালী কিমান ষ্ট্ৰং হ'ব লাগে তাৰ ওপৰতে দামিনী নাৰীৰ এক অন্য ৰূপ এই কথাছবিখন আমি বনাবলৈ গৈছোঁ। মোৰ বিশ্বাস আছে যদি এই কথাছবিখন আমি যি পৰিকল্পনা কৰিছোঁ সঠিক দিশত যদি আমি ৰাইজৰ সন্মুখত প্ৰতিষ্ঠাপন কৰিব পাৰোঁ, নিশ্চয় ৰাইজত এটা খুব সুন্দৰ মেছেজ যাব। আৰু এই মেছেজৰ পৰা হয়তো প্ৰত্যেকজন অভিভাৱক আৰু প্ৰত্যেকজনী ছোৱালীয়ে নিজক দামিনীৰ ৰূপত, নিজৰ ছোৱালীক দামিনীৰ ৰূপত গঢ়ি তুলিবৰ কাৰণে সক্ষম হ'ব। হয়। আপোনাৰ শ্বুটিং কেতিয়াৰ পৰা হ'ব? মোৰ শ্বুটিং আমি যিটো প্লেনিং হিচাপত যিটো কৰি থৈছিলোঁ, অক্টোবৰ নৱেম্বৰত শ্বুটিং কৰি আমি জানুৱাৰী 31ত আমি ৰিলিজ দিয়া আমি এটা পৰিকল্পনা কৰি থৈ দিছোঁ। কিন্তু কথা হ'ল আমাৰ যিখিনি প্ৰাথমিক কাম, গানৰ ৰেকৰ্ডিঙৰ পৰা আৰম্ভ কৰি মুহূৰ্ত হওক, আমাৰ অডিশ্যন হওক, প্ৰাথমিক কামখিনি আমি যিবিলাক ডেটত ৰাখিছিলোঁ, আমাৰ বৰ্তমান যিটো কৰোণাৰ যিটো কভিড-19ৰ যিটো পৰিস্থিতি, চৰকাৰৰ নীতি নিৰ্দেশনা মানি চলি কৰিব যোৱাৰ কাৰণে আমাৰ কিছু মানে লেট হৈছে। হয়তো এইবোৰ কাম কৰাৰ পিছতেই
আমার শ্যুটিংৰ কাম ডেট ফিক্স হ'ব, অডিশ্যনৰ পিছত আমি শ্যুটিংৰ ডেট ফিক্স কৰিম আৰু সেইটো আমি ৰাজহুৱাভাৱে সকলো অসমবাসীক আমি জনাম আমি কিমান তাৰিখে শ্যুটিং কৰিম। ঠিক আছে, ধন্যবাদ আপোনালৈ, আমাৰ আপোনাৰ লগতে গোটেই শিল্পী কলাকুশলীক আমাৰ তৰফৰ পৰা শুভেচ্ছা জনাইছোঁ। আমাৰ এই যাত্ৰাটোক সহায় কৰিছিল আমাৰ ইয়াতে আলহী এজন দাদা আছিল, উজ্জ্বল নাথ, উজ্জ্বল নাথ, এখেতৰ ঘৰ মৰি, গানৰ লগত জড়িত, একদম সুন্দৰ বৈপ্লৱিক গান গায়, নিজে লিখে সুৰ কৰে গায়, গতিকে আমাৰ অসুবিধা হয় আৰু এইখিনি ঠাইতে মৰিগাঁৱত যে যোৱাবেলি শংকৰ সংঘৰ বাৰ্ষিক অধিৱেশন হৈছিল এইখিনি ঠাইতে হৈছিল, অৰ্থাৎ এই মাজেৰে ইয়াৰ পথটো গৈছে আৰু এই পথটোৰ দুয়োকাষে পথাৰ আছে আৰু এই দুয়োখন পথাৰতে ইয়াত মানে ভকত বৈষ্ণৱসকলৰ সমাগম হৈছিল আৰু সেই যে ঔষধিলাটো দেখিছে তাত ধৰ্মৰ ধ্বজা উৰুৱা হৈছিল, গতিকে এইখিনিও ক'ব গ'লে এখন ঐতিহাসিক স্থানে।